নমস্কাৰ আজি আমি কথা পাতিম জি এছ টি সম্বন্ধে আপুনি যদি চৰকাৰক জি এছ টি পে' কৰি আছে বা জি এছ টি নাম্বাৰ আছে এই ভিডিঅ'টো দেখাৰ পিছত আপুনি ছিক্সটিৰ পৰা ছেভেণ্টি পাৰ্চেণ্ট জি এছ টি আপুনি কমাই আনিব পাৰে মানে মাহেকত ধৰক যদি আপুনি দহ হাজাৰ টকা জি এছ টি পে' কৰি আছে এই ভিডিঅ'টো দেখাৰ পিছত মাত্ৰ দুইৰ পৰা তিনি হাজাৰ টকা জি এছ টি আপুনি পে' কৰিব লাগিব ছয় সাত হাজাৰ টকা জি এছ টি আপুনি বচাব পাৰিব আপুনি কেনেকৈ বচাব পাৰিব জি এছ টি তাৰ কাৰণে আপুনি ভিডিঅ'টো চাব লাগিব জি এছ টি লাগে কেনেকৈ সেইটো আমি আগতে জানিব লাগিব জি এছ টি লাগে যেতিয়া মালটো কিনা হয় তেতিয়া জি এছ টি লাগে বা মালটো যেতিয়া বিক্ৰী হয় তেতিয়াহে জি এছ টি লাগে আপুনি যেনেকৈ জি এছ টি নাম্বাৰ যদি আপোনাৰ আছে আপুনি মাল যেতিয়া কিনি আনিছে এক লাখ টকাৰ আপুনি মাল কিনি আনিছে ধৰক আপোনাৰ ৰেগুলাৰ জি এছ টি স্কীম আছে জি এছ টি নাম্বাৰ আছে আপুনি এক লাখ টকাৰ মাল কিনি আনিছে লগে লগে আপুনি জি এছ টি পে' কৰি আহিছে জি এছ টি পাঁচ পাৰ্চেণ্টৰ পৰা আৰম্ভ কৰি টুৱেণ্টি এইট পাৰ্চেণ্ট লৈ হ'ব পাৰে ধৰক আপোনাৰ প্ৰডাক্টৰ জি এছ টি আছিল আঠৰ পাৰ্চেণ্ট ত' আপুনি এক লাখ টকাৰ মাল কিনিলে জি এছ টি দিলে আপুনি কিমান ওঠৰ পাৰ্চেণ্ট তো আপোনাৰ কিমান হ'ল এক লাখ ওঠৰ হাজাৰ টকা আপোনাৰ মালটোৰ দাম পৰিল এতিয়া আপুনি এক লাখ ওঠৰ হাজাৰ টকাৰ মাল আপোনাৰ পৰিল আপুনি প্ৰফিটো কৰিব প্ৰফিট কৰিবলৈ হ'লে আপুনি কি কৰিব মালটো অতি সময় আপুনি টুৱেণ্টি পাৰ্চেণ্ট প্ৰফিট কৰিব বা পোন্ধৰ পাৰ্চেণ্ট প্ৰফিট কৰিব ধৰক আপুনি মালটো এক লাখ পোন্ধৰ হাজাৰ টকা এক লাখ পঞ্চাছ হাজাৰ টকা আপুনি বিক্ৰী কৰিব এক লাখ ওঠৰ হাজাৰ টকাৰ মাল কিনি আপুনি এক লাখ পঞ্চাছ হাজাৰ টকাৰ মাল বিক্ৰী কৰিব তেতিয়াহ'লে আপোনাৰ লাভ থাকি যাব বাইছ হাজাৰ টকা এক লাখ পঞ্চাছ হাজাৰ টকাৰ যেতিয়া মাল আপুনি বিক্ৰী কৰিব মই যেনেকৈ কৈছোঁ যে মাল যেতিয়াই বিক্ৰী হয় তেতিয়াই কি হয় জি এছ টি লাগে যেনেকৈ আপুনি মাল কিনি আনিছিল কিন্তু মহাজনতো বিক্ৰী কৰিছে তেতিয়া জি এছ টি লাগিছে আপোনাৰ ওপৰত এতিয়া আপুনি মালটো বিক্ৰী কৰিছে যেতিয়া আপুনি কিনি আনিছিল আপুনি জি এছ টি দি আনিছে এতিয়া মাল আপুনি বিক্ৰী কৰি আছে আপুনি জি এছ টি মানুহৰ পৰা ল'ব কাষ্টমাৰৰ পৰা ল'ব আপুনি জি এছ টি এক লাখ পঞ্চাছ হাজাৰ টকাৰ বিক্ৰী কৰিলে এতিয়া আপুনি আঠৰ পাৰ্চেণ্ট জি এছ টি লগাই দিব আঠৰ পাৰ্চেণ্ট জি এছ টি যদি আপুনি লগাই দিয়ে তেতিয়াহ'লে সাতাইছ হাজাৰ টকা জি এছ টি আপুনি চাৰ্জ কৰিব কাষ্টমাৰৰ পৰা আপুনি ওঠৰ হাজাৰ টকা জি এছ টি দি আহিছিল এক লাখ টকাৰ ওপৰত আঠৰ পাৰ্চেণ্ট ওঠৰ হাজাৰ দি আহিছিল এতিয়া আপুনি এক লাখ পঞ্চাছ হাজাৰ টকা বিক্ৰী কৰি আছে আৰু তাৰ ওপৰত আপুনি জি এছ টি লগাই আছে আঠৰ পাৰ্চেণ্ট আপুনি ট'টাল সাতাইছ হাজাৰ টকা জি এছ টি কালেক্ট কৰিলে গতিকে আপোনাৰ এক লাখ পঞ্চাছ হাজাৰ টকা মালৰ অৰিজিনেল বিলু আৰু সাতাইছ হাজাৰ টকা আপোনাৰ কি হ'ল আপুনি জি এছ টি কালেক্ট কৰিলে চৰকাৰে কৈছে যে আপুনি যিমানখিনি মাল বিক্ৰী কৰিছে তাৰ ওপৰত আমাক আঠৰ পাৰ্চেণ্ট জি এছ টি দিব লাগে আপুনি এক লাখ পঞ্চাছ হাজাৰ টকাৰ মাল বিক্ৰী কৰিলে চৰকাৰে কৈছে যে আমাক আঠৰ পাৰ্চেণ্ট জি এছ টি দিব লাগে মানে সাতাছ হাজাৰ টকা জি এছ টি দিব লাগে এইটো হ'ল ৰোল আপুনি সাতাইছ হাজাৰ টকা জি এছ টিখিনি নিদিব কাৰণ আপুনি অলৰেডি আঠৰ হাজাৰ টকা জি এছ টি পে' কৰি আহিছে এডভান্স পে' কৰি আহিছিল এই ওঠৰ হাজাৰটো আপুনি এডভান্স পে' কৰি আহিছিল তাৰপিছত সেই জি এছ টিখিনি আপুনি আকৌ কালেক্ট কৰিছে আপুনি কিমান পে' কৰি আহিছিল ওঠৰ হাজাৰ আপুনি কালেক্ট কৰিছে কিমান টুৱেণ্টি চেভেন থাউজেণ্ড এতিয়া টুৱেণ্টি চেভেন থাউজেণ্ডৰ পৰা আপুনি ওঠৰ হাজাৰটো বাদ দি দিয়ক আপোনাৰ জি এছ টি হ'ব ন হাজাৰ টকা এই ন হাজাৰ টকা আপুনি পে' কৰিব লাগিব চৰকাৰক মানে যে কয় যে আই টি চি ক্লেইম কৰে আই টি চি ক্লেইম কৰে মানে জি এছ টি পে' কৰিলে জি এছ টি ৰিফাণ্ড পোৱা যায় এইটোকে ৰিফাণ্ড বুলি কয় ৰিফাণ্ডটো পকেটত নাহে ৰিফাণ্ডটো এডজাষ্টমেণ্ট হয় আপোনাৰ সাতাইছ হাজাৰ টকা জি এছ টি হৈছে তাৰ পৰা আঠাৰ হাজাৰ টকা আপুনি এডজাষ্টমেণ্ট কৰিছে বাকী ন হাজাৰ টকা আপুনি চৰকাৰক নতুনকৈ জি এছ টি দিব লাগিব এইটো হ'ল আপোনাৰ নৰ্মেলি চলি আছে মই ভিডিঅ'ৰ আৰম্ভণিত যেনেকৈ কৈছোঁ যে ভিডিঅ'টো দেখাৰ পিছত আপুনি জি এছ টিৰ পৰিমাণ সত্তৰ শতাংশলৈ আপুনি কমাই আনিব পাৰে সেইটো কেনেকৈ কমাই আনিব পাৰে সেইটো মই আপোনাক কৈ আছোঁ এইটো হৈছে নৰ্মেল স্কীম আৰু এটা স্কীম হৈছে আপোনাৰ কম্পজিশ্যন স্কীম কম্পজিশ্যন স্কীমত কি হ'ল ধৰক এই মানুহটো নৰ্মেল স্কীমত দি আছিল এনেকৈ এতিয়া ধৰক আমি কম্পজিশ্যন স্কীম আলোচনা কৰিছোঁ কম্পজিশ্যন স্কীমত তেওঁ জি এছ টি দি আনিছে কম্পজিশ্যন স্কীমত এক লাখ টকাৰ মাল কিনিছে আঠৰ আঠৰ হাজাৰ টকাৰ জি এছ টি দি আহিছে এতিয়া মালখিনি বিক্ৰী কৰিব এতিয়া মালখিনি বিক্ৰী কৰিব কম্পজিশ্যন স্কীমৰ জি এছ টিৰ মানুহজনে সেই সেই ব্যৱসায়িকজনে মালটো বিক্ৰী কৰিব কিমান ইয়াতো আমি এক লাখ সাতত্তৰ হাজাৰ টকা ট'টেল দেখাইছিলোঁ উইথ জি এছ টি কালেকশ্যন ইয়াত আমি উইদাউট জি এছ টি কালেকশ্যন এক লাখ সাতা এক লাখ সাতত্তৰ হাজাৰ টকা এই মানুহজনে ধৰক যে এক লাখ সাতত্তৰ হাজাৰ টকা এয়াও বিক্ৰী কৰিব এওঁ যেনেকৈ এক লাখ সাতত্তৰ হাজাৰ বিক্ৰী কৰিছিল এয়াও এক লাখ সাতত্তৰ হাজাৰ টকা বিক্ৰী কৰিব তেতিয়াহ'লে চৰকাৰে কি কৈছে যে আপুনি যদি নৰ্মেল স্কীমত আছে তেতিয়াহ'লে কিমান চেল হৈছিল এক লাখ পঞ্চাছ আমাক সাতাইছ হাজাৰ সাতাইছ হাজাৰ টকা জি এছ টি দিয়ক আপুনি এডজাষ্ট কৰি দিছে বাৰ এই আঠৰ হাজাৰ আপোনাৰ ন হাজাৰ ওলাইছিল কিন্তু কম্পজিশ্যন স্কীমত চৰকাৰে কি কৈছে যে আপুনি যিমানখিনি বিক্ৰী কৰিছে আপুনি কিনাৰ সময়ততো দিয়ে আহিছে এইটোতো সবেই দিয়ে যাৰ জি এছ টি নাম্বাৰ নাই তেওঁ দি আহিব লাগে জি এছ টি যাৰ জি এছ টি নাম্বাৰ নাই সিও জি এছ টি পে' কৰিয়ে মাল কিনি আনে গতিকে চৰকাৰে কম্পজিশ্যন স্কীমত কৈছে আপুনি কিমান চেল কৰিলে এক লাখ সাতত্তৰ হাজাৰ টকা এই এক লাখ সাতত্তৰ হাজাৰ টকাৰ ওপৰত আমাক ওৱান পাৰ্চেণ্ট জি এছ টি দিয়ক যে এক লাখ সাতত্তৰ হাজাৰৰ ওপৰত ওৱান পাৰ্চেণ্ট জি এছ টি যদি আপুনি লগায় তেতিয়াহ'লে কিমান হ'ব সোতৰশ সত্তৰ টকা গতিকে চাওক ডিফাৰেঞ্চেছখিনি এই স্কীমত ৰেগুলাৰ স্কীমত আপোনাৰ জি এছ টি দিব লাগে মাহেকত ন হাজাৰ টকা আৰু সেইটো যদি আপুনি কম্পজিশ্যন স্কীমত আহে আপোনাৰ জি এছ টি দিব লাগিল মাত্ৰ সোতৰশ সত্তৰ টকা গতিকে কিমান টকা আপুনি কমাই আনিব পাৰিলে য'ত আপুনি ন হাজাৰ দিব লাগিছিল কম্প'জিশ্যন এই নৰ্মেল স্কীমত সেই একেইখিনি বস্তুত আপুনি মাত্ৰ সোতৰশ সত্তৰ টকা আপুনি দিব লাগে গতিকে আপোনাৰ কিমানখিনি টকা ছেভ হ'ল এতিয়া এই ভিডিঅ'টো যদি কোনো টেক্স কনচালটেণ্ট বা কোনো আপোনাৰ জি এছ টি প্ৰেক্টিচনৰ মানুহে চাই আছে তেতিয়াহ'লে হয়তো মোক কমেণ্ট কৰিব মোৰ এই ভিডিঅ'টোত ভুল ধৰিব চেষ্টা কৰিব যে নৰ্মেল স্কীমত এক লাখ পঞ্চাছ হাজাৰ টকা বিক্ৰী কৰা হৈছিল আৰু জি এছ টি কালেকশ্যন হৈছিল সাতাইছ হাজাৰ টকা জি এছ টি কালেকশ্যন লৈহে এক লাখ সাতত্তৰ হাজাৰ টকা হৈছিল কিন্তু ৰেগুলাৰ স্কীমত কেনেকৈ ডাইৰেক্ট এক লাখ সাতত্তৰ হাজাৰ টকা বিক্ৰী হ'ল ইয়াতো ইয়াতো এক লাখ পঞ্চাছ হাজাৰহে ধৰিব লাগিছিল আপুনি নৰ্মেল স্কীমত কাষ্টমাৰৰ পৰা জি এছ টি ল'ব পাৰে কম্পজিশ্যন স্কীমত কাষ্টমাৰৰ পৰা জি এছ টি ল'ব নোৱাৰে গতিকে টেক্স প্ৰেক্টিশ্যনাৰবিলাকে হয়তো ক'ব যে আপুনি ইয়াত এক লাখ সাতত্তৰ হাজাৰ কেনেকৈ ধৰিলে ইয়াততো জি এছ টি কালেকশ্যন কৰা নাই ইয়াতো এক লাখ পঞ্চাছ হাজাৰ ধৰিব লাগিছিল এই কথাটো ভুল ধৰিবলৈ তেওঁলোকে চেষ্টা কৰিব মই বুজাই দি আছোঁ আপোনাক যেনেকৈ ধৰক এইটো এটা কলম এইটো ধৰক আকৌ বুজাই দিছোঁ যে এইটো এইটো কলম এইটো এক দোকানে বিক্ৰী কৰে এইটো এক দোকানে বিক্ৰী কৰে এইটো এক দোকানে বিক্ৰী কৰে প্ৰত্যেক দোকানত কলম বিক্ৰী হয় এটা হৈছে জি এছ টি ৰেগুলাৰ স্কীমৰ মানুহ এটা হৈছে কম্পজিশ্যন স্কীমৰ দোকান আৰু এটা হৈছে তাৰ কোনো ইয়ে নাই জি এছ টি নাম্বাৰেই নাই এতিয়া যি এই তিনিও তিনিওজন মানুহে কলম কিনি আনিছে তিনিওজন মানুহে কলম কিনি কিনি অনাৰ সময়ত এই কলমটো হয়তো ধৰক তিনি টকা দি কিনি আনিছে চবেই তিনি টকা দি কিনি আনিছে আৰু চবেই জি এছ টি পে' কৰি আছে এই মানুহজন যে এটা আপোনাৰ জি এছ টি নাম্বাৰ নাই সিও জি এছ টি দিয়ে কলম কিনি আনিছে সি ৰিচিপ্ট লোৱা নাই বাউচাৰ লোৱা নাই সেইটো বেলেগ কথা কলমৰ দাম আছিল তিনি টকা আৰু জি এছ টি লগাই দিছে চল্লিছ পইচা পঞ্চাছ পইচা লগাই তাৰ পৰা চাৰে তিনি হাজাৰ চাৰে তিনি টকা এই তিনিওজনে চাৰে তিনি টকা দি এই কলমটো কিনি আনিছে এতিয়া এই কলমৰ প্ৰাইচ হ'ল পাঁচ টকা এইটো মাইন কৰিব প্ৰাইচটো হ'ল পাঁচ টকা চবেই পাঁচ টকাই বিক্ৰী কৰিব লাগিব এজন ৰেগুলাৰ স্কীমৰ মানুহ বুলি যে সেই কলমৰ দাম ছয় টকা বিক্ৰী কৰিব নোৱাৰে বা পাঁচ টকা বিক্ৰী কৰি তাৰপিছত জি এছ টি লগাব নোৱাৰে এজন কম্পজিশ্যনৰ মানুহ বুলি যে সি চাৰে চাৰি টকা বিক্ৰী কৰিব বা এজন নৰ্মেল স্কীমৰ মানুহ বুলি যে সি চাৰি টকা বিক্ৰী কৰিব এনেকুৱা নহয় কাৰণ ইয়াত এম আৰ পিটো পাঁচ টকা পাঁচ টকাৰ ওপৰত মানুহে নিকিনিব গতিকে পাঁচ টকাকৈ ছবি বিক্ৰী কৰিবলৈ হ'লে এজন মানুহে কি কৰিছে জি এছ টি নাম্বাৰে নাই তেওঁ ডাইৰেক্ট চাৰে তিনি টকাত কিনি আনিছে পাঁচ টকা বিক্ৰী কৰি দিব ডেৰ টকা প্ৰফিট এজন মানুহ হৈছে নৰ্মেল স্কীম তেওঁ কি কৰিছে চাৰে তিনি টকাত জি এছ টি জি এছ টি পে' কৰি চাৰে তিনি টকা পৰিছিল সি পাঁচ টকাত বিক্ৰী কৰিব পাঁচ টকাত বিক্ৰী কৰিলে চৰকাৰে কি কৈছে যে আমাক ওৱান পাৰ্চেণ্ট জি এছ টি দিব লাগে মানে সি কিমান হয় পাঁচ টকাৰ ওৱান পাৰ্চেণ্ট পাঁচ পইচা জি এছ টি দিব লাগে গতিকে ই পাঁচ টকা বিক্ৰী কৰিব আৰু পাঁচ পইচা চৰকাৰক জি এছ টি দি দিব কিন্তু এই মানুহজন নৰ্মেল স্কীমত ইও পাঁচ টকাই বিক্ৰী কৰিব লাগে কাৰণ বেছিটো কাষ্টমাৰে নিকিনে এম আৰ পিতকৈ বেছি দামত ইয়াৰ পৰাও মানুহে নিকিনিব গতিকে ই পাঁচ টকা বিক্ৰী কৰিব লাগে ই যদি মানুহক বিল দিব লাগে আপুনি এই কলমৰ কিনিছে তিনিওটা দোকানৰ পৰা তিনিওটা দোকানৰ পৰা আপুনি বিল খুজিব ই ডাইৰেক্ট লিখি দিব এম আৰ পি পাঁচ টকা ই লিখি দিব এম আৰ পি ইনক্লুডিং জি এছ টি পাঁচ টকা ই লিখি দিব যে এম আৰ পিটো হ'ল আপোনাৰ চাৰে চাৰি টকা ই এম আৰ পিটো পাঁচ টকা নিলিখে ই এম আৰ পিটো লিখিব চাৰে চাৰি টকা প্লাছ ই এড কৰি দিব ইয়াত ওঠৰ পাৰ্চেণ্ট জি এছ টি ওঠৰ পাৰ্চেণ্ট জি এছ টি মানে ই ইয়াত কিমান আশী পইচা না কিবা এটা জি এছ টি লগাই দিব ই এনেকৈ লগাই দি পাঁচ টকা কৰিব ই চাৰি টকা বিছ পইচা কলমৰ দাম ধৰিব আৰু আশী পইচা জি এছ টি জি এছ টি ধৰি আপোনাক পাঁচ টকা এম আৰ পি বুলি লিখি দিব গতিকে এই যে যে এক লাখ সাতত্তৰ হাজাৰ টকা ধৰিলে যদি ধৰক এইটো কলমৰ হিচাপত আমি ধৰোঁ যে এক লাখ সাতত্তৰ হাজাৰ টকা যেনেকৈ এজন নৰ্মেল স্কীমৰ মানুহ পঞ্চাছ এক লাখ পঞ্চাছ হাজাৰ টকা বিক্ৰী কৰিছে আৰু জি এছ টি কালেকশ্যন কৰি এক লাখ সাতত্তৰ হাজাৰ টকা সি বিক্ৰী কৰিছে একচুয়ালি এজন মানুষের জি এস টি নাম্বার নাই তো জি এস টি কালেকশন নাক এক সাতাত্তর হাজার টাকা বিক্রি করব কারণ মানে কলমত যে বুঝালো যে ই পাঁচ টাকা বিক্রি করব ই পাঁচ টাকা বিক্রি করব ই কি কি সাড়ে চারি টাকা বিক্রি করব আর পঞ্চাশ পয়সা ত্রিশ পয়সা এড করে দিবো জিএসটি এড করি কিনে পাঁচ টাকা লগাই দিব গতি মাব যে যাক সরসুরা ব্যবসায়ী আছে সেই নর্মেল স্কিমর পরিবর্তে আপনার কম্পোজিশন স্কিম লব লাগে এতিয়া মই যে দেখালো ইয়াৰ ইমান যদি আপুনি ছিক্সটি পাৰ্চেণ্ট ছেভেণ্টি পাৰ্চেণ্ট জি এছ টি কমাই আনিব পাৰে তেতিয়াহ'লে মানুহে ৰেগুলাৰ স্কীম কিয় লয় বা ৰেগুলাৰ স্কীম কোনে কোনে ল'ব লাগে ৰেগুলাৰ স্কীম লোৱাটো কিছুমান মানুহৰ কাৰণে বাধ্যতামূলক যেনেকুৱাই যাৰ বছৰেকীয়া টাৰ্ণ অ'ভাৰ এক বছৰত তাৰ যদি ডেৰ কোটি টকাৰ ওপৰত বিজনেছ হয় তেতিয়াহ'লে সি ৰেগুলাৰ স্কীম ল'বই লাগিব সি কম্পজিশ্যন স্কীম ল'ব নোৱাৰে ডেৰ কোটি টকাৰ তলত যাৰ টাৰ্ণ অভাৰ সি কম্পজিশ্যনো ল'ব পাৰে সি ইচ্ছা কৰিলে ৰেগুলাৰো ল'ব পাৰে আমাৰ অসমত যিমান ব্যৱসায়ী আছে আশী শতাংশৰ তলত এনেকুৱা ব্যৱসায়ী হ'ব যাৰ টাৰ্ণঅভাৰ ডেৰ কৰৰ তলত কিন্তু জি এছ টি নাম্বাৰবিলাক আপুনি চাব যে আপোনাৰ সৎ কৰা নব্বৈটা জি এছ টি নাম্বাৰ হৈছে ৰেগুলাৰ স্কীমত কম্পজিশ্যন স্কীমত জি এছ টি নাম্বাৰ খুব কম আছে কিয় হৈছে এই কাৰণটো মই যিমানখিনি ভাবোঁ মোৰ ব্যক্তিগতভাৱে যে আপোনাক যিটো টেক্স কনচালটেণ্ট বা প্ৰেক্টিশ্যনাৰ আপুনি যাৰ পৰা জি এছ টি নাম্বাৰ লৈছে জি এছ টি ফাইলিং কৰি আছে তেওঁ আপোনাক ৰেগুলাৰ স্কীমৰ কথাটোকেই ক'ব কাৰণ ৰিগুলাৰ স্কীমৰ কথা এইকাৰণেই ক'ব যে কাৰণ ৰিগুলাৰ স্কীমত মাহেকত একবাৰকৈ ৰিটাৰ্ণ ফাইল কৰিব লাগে আপুনি পাৰ্চেছ কৰক চেল কৰক বা নকৰক সেইটো কোনো কথা নাই ট্ৰেঞ্জেকশ্যন কৰক নকৰক নীল ৰিটাৰ্ণ হ'লেও মাহেকত একবাৰ দেখাব লাগে মানে মাহেকত আপুনি বাৰ বাৰ সেই টেক্স প্ৰেক্টিশ্যনাৰ জি এছ টি কনচালটেণ্টৰ ওচৰত যাব লাগে মাহেকত বাৰ বাৰ তাক পইচা দিব লাগে কিন্তু কম্পজিশ্যন স্কীমত তিনি মাহৰ মূৰে মূৰে একবাৰ ফাইলিং কৰিব লাগে মানে বছৰেকত চাৰিবাৰ ফাইলিং কৰিব লাগে আপুনি যদি কম্পজিশ্যন স্কীম যদি আপোনাক দেখাই দিয়ে তেতিয়াহ'লে বছৰত আপুনি চাৰিবাৰ যাব তাৰ ওচৰত যদি চাৰিবাৰ যায় আপুনি পাঁচশকৈ টকা দিয়ে তেতিয়াহ'লে মাত্ৰ সি আপোনাৰ পৰা বছৰত পাব দুই হাজাৰ টকা কিন্তু ৰেগুলাৰ স্কীমত সি আপোনাৰ পৰা বছৰেকত পাই আছে ছয় হাজাৰ টকা গতিকে সেইকাৰণে আপোনাক কম্পজিশ্যন স্কীমৰ কথা নক'ব আপুনি নিজে কম্পজিশ্যন স্কীম যদি নিউলি আপুনি ল'ব খুজিছে কম্প'জিশ্যন স্কীম ল'ব যদি আপুনি এই স্কীমত আছে সৰু সুৰা ব্যৱসায়ী তেতিয়াহ'লে মই আপোনাক এডভাইজ কৰিম যে আপুনি কম্পজিশ্যন স্কীমলৈ কনভাৰ্ট হৈ লওক আৰু কিছুমান সুবিধা কম্প'জিশ্যন স্কীমত থাকে নৰ্মেল স্কীমত আপুনি মাহেকত ৰিটাৰ্ণ ফাইল কৰিব লাগিব নকৰিলে আপোনাৰ পেনাল্টি লাগি থাকিব পেনাল্টি লাগি থাকিব লাখ ডেৰ লাখ হৈ যাব পাৰে কম্পজিশ্যন স্কীমত ফাইনৰ কোনো ছিষ্টেম নাই ফাইন নালাগে আৰু বহুত মানে বেনিফিটছ আছে সৰু ব্যৱসায়ীসকলৰ কাৰণে কম্প'জিশ্যনত গতিকে সেই কেতিয়াবা মই নেক্সট ভিডিঅ'ত আলোচনা কৰিম চ' আশা কৰোঁ ভিডিঅ'টো ভাল লাগিল ধন্যবাদ